Hello everyone, swagatam janaisu mor onno eta video le aji loi aisu kejurman staple cottonor sadar mekhela aha koru apnalokor bhal lagibo aru sampurna video tu skip nokorake sabo boli aha koilu aru ekhon dekhaisu ekhon redot mekhela kapurjur ekhinte kon kapurjur hobasta mane contractsot aru ekhon hol mekhela khon guna hotare enedore tolor onkhotu ekhon mekhela khonor guna hotare enedore kam koi thua ase aru borfi designer eta ta di thua ase aru ekhon hol sador khon sador ব্লেকত আৰু গুণাৰে এয়া তলৰ ভাগটো আচল ভাগটো এনেদৰে কাম কৰি থোৱা আছে গুণাৰে আৰু গুটি সাদৰখনৰ বডিটোটো হে একে গুলপিয়া হুতা আৰু হালধিয়া হুতাৰে এনেদৰে বৰফি ডিজাইনত কাম কৰি থোৱা আছে গুটি সাদৰখনৰ মানে বডিটো মেখেলাখন হ'ব ৰেডত আৰু সাদৰখন হ'ব ব্লেকত আৰু হেয়া যিকোনো হকতাবত মানুহে পিন্ধিব পাৰিব যে মেখেলাখন ঠেক হ'ব নেকি তেনেকে নাভাবিব হকতাবত যিকোনো মানুহে পিন্ধিব পাৰিব এটো হ'ল ব্লাউজ পিছটো Blouse piece to plain hoy, blouse piece at kunu design nai, aru e gita hol sotako side poti gita. Side poti gita se bohute bhal lagise, aru jeta silai dibo teta bohut bhal lagibo, aru side poti gita o guna hutare enedore kam kori thoa ase. Next dekhaisu aru ejur staple cottone sador mekhela, aru ekhon hol mekhela khon bohut bohol hoy. Uporle heya pator design ot kam kori thoa ase aru tolor onkhotu eneke boga hutare kam kori thoa ase. Etu huta hoy guna no hoy hutare kam kori thoise kapurjur bohut dhuniya ahol bohol kapur hoy apnaloke jikuno manhue jikuno design ot silai labo paibo blouse piece tanadore boga hutare saita ko enadore poti di thoa ase apnaloke nijor design mote silai labo paribo tar pora ekhon hol sador khon heya tolor asol bhag tu enadore gulopia hutare kam kori thoa ase aru সাদৰখন হ'ব এছ কালাৰত আৰু এইকেইটা মানে সাদৰখনৰ গোটেই বডিটোতে এনেকৈ পাত ডিজাইনত আছে পাত পাত নিচিনা গুলপীয়া সূতাৰে কাম কৰি থোৱা আছে আৰু সাদৰখন অলপ কুচ খাই আছে মন নকৰিব সেইটো মানে কি হৈছে সাদৰ মেখেলাবোৰ জাপৰ পৰাও লোৱা হৈছিলে মই নাচালোৱে এনেদৰে ভিডিঅ'ত কৰি থাকোঁতেহে পিছতহে দেখিছোঁ আৰু মানে এখন হ'ল সাদৰখন আৰু এইকেইটা দিছে ছটাকৈ ছাইড পতি তাৰ মানে নেক্সট দেখাইছোঁ আৰু এযোৰ এযোৰো কণ্ট্ৰাক্টছতে হ'ব সাদৰ মেখেলাযোৰ এয়া তলৰ অংশটো অলপ পাতল বেঙুনীয়া টাইপৰ হ'ব আৰু বাকী সাদৰখনৰ অংশটো অৰেঞ্জ কালাৰ পৰিব আৰু সাদৰখন মানে বগা সূতাৰে এনেদৰে গোটেই বডিটোতে গোটা বাচি থোৱা আছে আৰু যদি আপোনালোকৰ এই সাদৰ মেখেলা কিছু আজি দেখুৱা মই সাদৰ মেখেলা কিছু আপোনালোকৰ ভাল লাগিছে তেতিয়া ডেছক্ৰিপশ্যনত মোৰ নম্বৰটো থাকিবই আপোনালোকে মোক হোৱাটছআপ কৰিব পাৰিব এইখন হ'ল সাদৰখন আৰু আজি দেখুৱা সাদৰ মেখেলাবোৰ গোটেইখিনিয়ে আপোনালোকে গৰমত এতিয়া পিন্ধিব পাৰিব একদম লাইট ৱেৰ হয় যে পিন্ধিছে তেনেকুৱা নালাগে আৰু এইকেইটা হ'ল ছটাকৈ ছাইড পতিকেইটা বগা সূতাৰে এনেদৰে কাম কৰি থোৱা আছে আৰু এতিয়া মানে কি হৈছে গৰমত যে আপোনালোকে এযোৰ কাপোৰ পিন্ধি আছে তেনেকুৱা অনুভৱেই নহয় একদম লাইট ৱেৰ কাপোৰ হয় আপোনালোকে ৰাফ ইউজতো বা ক'ৰবালৈ অফিচলৈ যোৱা সকলেও যিসকলে চাদৰ মেখেলা পিন্ধে তেনেকৈ পিন্ধি যাব পাৰে বা যিসকলে ক'ৰবাত গৰমত পাৰ্টি চাৰ্টি বা যিকোনো বাৰ্থডে পাৰ্টি হওক যিকোনো ক্ষেত্ৰত বহুত হেভি এযোৰ পিন্ধিবলৈ যদি মন নাযায় এনেকুৱা এযোৰ কাপোৰ ষ্টেবল কটনৰ আপোনালোকে লাইট ৱেৰ কাপোৰ এযোৰ পিন্ধি যাব পাৰে আৰু এইটো হ'ল ব্লাউজ পিচটো চিম্পল হ'ব আৰু এনেকুৱা ডিজাইনৰ আৰু এইখন হ'ল মেখেলাখন মেখেলাখন এইটো তলৰ মানে চাদৰখনৰ আচল ভাগটোৰ যিটো অংশটো তেনেকৈ আছে আৰু ওপৰলৈ অলপ ওপৰলৈকে এনেকৈ বগা সূতাৰে এটা এটা গোটা বাচি থোৱা আছে একদম ওপৰলৈকে ফুল নাই ইমানটো ডিজাইনৰ আৰু কাৰোবাক যদি চাদৰ মেখেলা কিছু মই দেখুৱা ভাল লাগিছে তেতিয়াহ'লে সেয়া কৈছোঁৱেই ডেছক্ৰিপশ্যনত স্ক্ৰীনশ্বট এটা মাৰিব আৰু ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নম্বৰটো থাকেই আপোনালোকে তাত গৈ মোক হোৱাটছআপ কৰিব পাৰিব আৰু আজি দেখুৱা এইখন হ'ল মেখেলাখন এযোৰো ষ্টেপল কটনৰে চাদৰ মেখেলা গুণা আৰু গুলপীয়া সূতাৰে কাম কৰি থোৱা আছে এইকেইটা হ'ল ছটাকৈ ছাইড পতিকেইটা আহল বহল কাপোৰো ঠেক যে তেনেকুৱা নহয় আৰু এইখন হ'ল চাদৰখন চাদৰখনো এছ কালাৰত হ'ব আৰু আজি মই দেখুৱা গোটেই কাপোৰকেইযোৰে কণ্ট্ৰাক্টছতে হ'ব এনেদৰে গুণা আৰু গুলপীয়া সূতাৰে কাম কৰি থোৱা আছে গোটেই চাদৰখনৰ বডিটোতে এনেদৰে গুণা আৰু গুলপীয়া সূতাত এটা এটা গোটা বাচি থোৱা আছে সেয়া ক'লোৱেই আপোনালোকৰ যদিহে পচন্দ হয় তেতিয়া মানে স্ক্ৰীনশ্বটটো মাৰি আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত নম্বৰ থাকে হোৱাটছআপ কৰিব পাৰিব আৰু গোটেই কাপোৰকেইযোৰৰ আজি দাম হ'ব 1599 টকা এইটো হ'ল ব্লাউজ পিচটো এনেদৰে শ্লিপছত এটা পতি আছে তাৰপৰা নেক্সট দেখাইছোঁ এযোৰ ৰেডত চাদৰ মেখেলা এযোৰ কাপোৰো বহুতেই ধুনীয়া কাপোৰ গোটেই কাপোৰযোৰ এনেদৰে গুণাত কাম কৰি থোৱা আছে আৰু এইটো হ'ল ব্লাউজ পিচটো এনেদৰে শ্লিপছত এটা পতি দি থোৱা আছে আৰু এইখন হ'ল চাদৰখন
চাদৰখনৰ গোটেই মানে বডিটোত এনেদৰে এটা এটা বৰফি ডিজাইনত চাদৰখন হয়। খুব এযোৰ ভাল লগা কাপোৰ বুলি ক'ব লাগিব। যেতিয়া কাপোৰযোৰ সম্পূৰ্ণৰূপে চিলাই কৰি পিন্ধিব তেতিয়া কাপোৰযোৰ বহুতেই ধুনীয়া লাগিব। আৰু বিশেষকৈ যিকেইটা ছাইড পটি দিছে ছাইড পটিকেইটা বহুত ধুনীয়া, এইকেইটা গুণাত কাম কৰি থোৱা আছে এনেদৰে, বহুত ভাল লাগে মানে ছাইড পটিকেইটা সৈতে। আৰু নেক্সট দেখাইছোঁ আৰু এযোৰ কাপোৰ, এযোৰো হ'ব কণ্ট্ৰাক্টছতে হ'ব চাদৰ মেখেলাযোৰ। এই তলৰ অংশটো মানে আঁচল ভাগটো পাতল গ্ৰীণ কালাৰত হ'ব আৰু গোটেই চাদৰখনতে এনেদৰে গোটা বাচি থোৱা আছে বগা সূতাৰে। আজি বিশেষকৈ চাদৰ মেখেলাবোৰ মোৰ কণ্ট্ৰাক্টছৰে, সকলোখিনি কণ্ট্ৰাক্টছতে হ'ব চাদৰ মেখেলা আৰু বগা সূতাৰে এনেদৰে গোটেই চাদৰখনতে এনেদৰে কাম কৰি থোৱা আছে। আৰু যিবিলাক চাদৰ মেখেলা মই আজি আনিছোঁ সেইবিলাক আপোনালোকে এতিয়া গৰমত পিন্ধিব পাৰিব, মানে একদম লাইট ৱেৰ হয় কাপোৰবিলাক, পিন্ধিবলৈ ভাল লাগিব, বেছি গৰম নুঠে, পাতল বডিত আছে নাই মানে ইমান অনুভৱেই নকৰিব, কাপোৰ কিছু পিন্ধিবলৈ খুব ভাল লাগিব এতিয়া। আৰু এইটো হ'ল ব্লাউজ পিচটো, ব্লাউজ আৰু এইকেইটা দিছে ছটাকৈ ছাইড পটি, ছাইড পটিকেইটা বগা সূতাৰে এনেদৰে কাম কৰি থোৱা আছে, ছটা ছাইড পটি। আৰু এইখন হ'ল মেখেলাখন, মেখেলাখনো সেই চাদৰৰ আচল ভাগটোৰ নিচিনা, তলৰ অংশটো সেই যিমানটোলৈকে দেখিছে সিমানটোলৈকে ফুল আছে, বাকী অংশটো প্লেইন হয়। তেতিয়াহ'লে মোৰ ভিডিঅ' আজি ইমানেই। যিসকল নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু তেতিয়া মানে কি হ'ব আপোনালোকে মোৰ যিবোৰ ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব। আৰু পুৰণিসকলে লাইক আৰু কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আৰু যদি আপোনালোকে বিচাৰে তেতিয়া লগৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু ইমান সময় মোৰ ভিডিঅ'টো চোৱাৰ বাবে, আৰু সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে।